ৰাতিপুৱা 9 বজাৰ লগে লগে আজি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ যি ফলাফল ঘোষণা কৰা হয় আৰু ইয়াৰ পিছতে দেখা গৈছে ৰাজ্যজুৰি ছাত্ৰ ছাত্ৰীৰ মাজত ব্যাপক উৎসাহ আনন্দ পালন কৰা পৰিলক্ষিত হৈছে। মই এই মুহূৰ্তত উপস্থিত হৈছোঁ দক্ষিণ হালমৰা মানকাছৰ জিলাৰ হাটশিঙমাৰীৰ এখন বিদ্যালয়ত, যিখন বিদ্যালয়ত হাইস্কুল শিক্ষান্ত পৰীক্ষাত তেওঁলোকে অৱতীৰ্ণ হৈছিল আৰু 100 শতাংশই তেওঁলোকে উত্তীৰ্ণ হৈছে, যাৰ পৰিপ্ৰেক্ষিতত দেখা গৈছে এই বিদ্যালয়খনত এক আনন্দময় উৎসৱময় পৰিৱেশৰ সৃষ্টি হৈছে। মই সামগ্ৰিক পৰিৱেশ দেখাবলৈ অনুৰোধ জনাম যে এইদৰে আচলতে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে আশা কৰা অনুপাতে যদিও এই বিদ্যালয়খনৰ পৰা কোনো ধৰণৰ স্থান লাভ কৰিব পৰা নাই, যদিও দশম স্থানৰ ভিতৰত কোনো ফলাফল লাভ কৰিব পৰা নাই যদিও, কিন্তু তেওঁলোকে ভাল ফলাফল দেখুৱাইছে, 100 শতাংশ উত্তীৰ্ণ হৈছে, যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে আনন্দিত হোৱা পৰিলক্ষিত হৈছে। আমাৰ সৈতে এই বিদ্যালয়খনৰ অধ্যক্ষ আছে, তেওঁৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। কি ক'ব, এইবাৰ 100 শতাংশ উত্তীৰ্ণ হৈছে? ধন্যবাদ জনাইছোঁ প্ৰথমে সকলোকে। অন্যান্য বছৰতে এই বছৰৰ যি ৰিজাল্ট হ'ল দক্ষিণ শালমৰা হাটশিঙমাৰী মানকাটচৰ জিলাৰ ভিতৰত, সাৰ্বজনীন হাটশিঙমাৰী জাতীয় বিদ্যালয়ৰ ৰিজাল্টখনে চকুত লগা ৰিজাল্ট। ইয়াত 71 ষ্টুডেণ্ট এপিয়াৰ হৈছিল, তাৰে 63 ফাৰ্ষ্ট ডিভিশ্যন পাইছে, 8 ছেকেণ্ড ডিভিশ্যন পাইছে, 100% পাছ, আৰু হাইষ্ট পাৰ্চেণ্টেজ আমালোকৰ 95.83। যোৱা বছৰতকৈ এই বছৰ 1 নম্বৰ বেছি পাইছে, বেছি পাই গোটেই জিলাখনৰ ভিতৰত এটা সুনাম কৰি আনিবলৈ সক্ষম হৈছে। এয়া আমাৰ ষ্টুডেণ্ট, এখেতে পাইছে 95.83%, লগতে 90ৰ ওপৰত পোৱা আৰু এজনী আছে, 93 পাইছে এখেত, ৰজিনা ৰহমান। তো সকলোকে মই আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু দোৱা বিচাৰিছোঁ যাতে এনেকুৱা ৰিজাল্ট আমি প্ৰতি বছৰে ধৰি ৰাখি এই অঞ্চলৰ এটা সুনাম গৌৰৱ কঢ়িয়াই আনিব পাৰোঁ। ধন্যবাদ। ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হৈছিল, তাৰে এই দুগৰাকী ছাত্ৰী মই দেখাবলৈ নজনাম যে এই দুগৰাকী ছাত্ৰীয়ে জিলাখনৰ ভিতৰত সৰ্বোচ্চ নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে। তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। কি নাম তোমাৰ? বেগম জেছমিনা পারভীন। কিমান নম্বৰ পাইছে? 575। কেনেকে পৰিছিলা, কি এতিয়া কি কৰিবা? মানে ভালকৈ পঢ়িছো, মানে যিখিনি কষ্ট কৰিব লাগে ভাল ৰিজাল্ট কৰিবৰ কাৰণে তেনেকৈ পঢ়িছো। ৰাতি মানে 11টালৈকে বেছিভাগ পঢ়িছিলো, তো ৰাতিপুৱা 5:30 বজাত উঠিছিলো আৰু মনোযোগ দি পঢ়িছিলো। কম স্থানৰ ভিতৰত থাকিব বুলি আশা কৰিছিলে? হয়, মানে আশা কৰিছিলো। অলপ অলপ বেয়া লাগিছে, তথাপি মানে ডিষ্ট্ৰিক্টৰ কাৰণে ভালে লাগিছে আৰু নেক্সট ইয়াৰো মানে আৰু মানে যিখিনি আশা কৰিছিলো হোৱা নাই, তথাপি ভালে লাগিছে। তোমাৰ কি নাম? ৰজিনা ৰহমান। 93.83 93.83। এই বিদ্যালয়খনৰ যি সামগ্ৰিক পৰিৱেশ, এয়া মই দেখাবলৈ কেমেৰা পাৰ্চনক অনুৰোধ জনাইছো যে এইদৰে আচলতে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে আনন্দ যে বিদ্যালয়খনত প্ৰতি বছৰে দেখা গৈছে এই সাৰ্বজনীন যি জাতীয় বিদ্যালয় হাটশিঙিমাৰীত থকা এই সাৰ্বজনীন জাতীয় বিদ্যালয়ত 100 শতাংশ উত্তীৰ্ণ হয় আৰু 100 শতাংশ উত্তীৰ্ণ হোৱাৰ ফলত তেওঁলোকে প্ৰতি বছৰে আনন্দ উল্লাস পোৱা পৰিলক্ষিত হয় আৰু এইবেলিও তেওঁলোকে 100 শতাংশ উত্তীৰ্ণ হৈছে আৰু যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে যদিও এইবাৰ দশম স্থানৰ ভিতৰত তেওঁলোকে কোনো ধৰণৰ স্থান লাভ কৰা নাই, তাৰ পিছতো দেখা গৈছে যে 100 শতাংশ উত্তীৰ্ণ হোৱাৰ পিছত তেওঁলোকে আচলতে এইদৰে আনন্দ উল্লাস পালন কৰা পৰিলক্ষিত হৈছে।